असम राज्य स्वास्थ्य और परिवार कल्याण संचालक मनीन्द्रनाथ नागाटाई रविवार डाबका और लंका कलेजे कोविड वैक्सीन सेंटर परिदर्शन करें। सांबादिकदेर प्रश्नेर उत्तरे तिनी बोलें, कोविड वैक्सीन सेंटारे कोविड प्रोटोकल मेने वैक्सीन प्रदान करा होच्छे। तिनी आरो की जानालें शुनुन। आपनलोके जाने आमार माननीय मुख्यमंत्री तथा आमार हेल्थ मिनिस्टर सारे आपनलोके एसओपी केटा निश्चय पाइछे जे गुटे अहोमत तार माने आपना जिखिनि कोविड के आमार कोविड वैक्सीनेशन सेंटर গোটেইখিনি তাৰমানে এজ পাৰ আমাৰ কোভিড এছ অ' পি মতে চলিছে নাই বা আপোনালোকক খোৱা পানী যোগান দিছে নাই আমাৰ যিসকল আমাৰ নাগৰিক ভেকচিন ল'বলৈ আহিব। চ' এইখিনি তাৰমানে আমি গোটেই আমাৰ যিসকল অফিচাৰ আছে আমি গোটেই অসমতে ঘূৰি চাই আছোঁ। চ' মোক লং এই আপোনাৰ নগাঁও হোজাই আৰু কাৰ্বি আংলং ডিষ্ট্ৰিক্ট কেইখন দিছে। চ' মই আজি নগাঁও চাই আহিলোঁ আৰু আমাৰ হোজাই ডিষ্ট্ৰিক্টৰ আমি মই এই ডবকাটো চালোঁ আৰু ইয়াতো চালোঁ, এতিয়া কাৰ্বি আংলং ডিষ্ট্ৰিক্টত যাম। চ' আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মতে যি যেনেকুৱা আমাৰ হ'ব লাগিছিল ঠিক 100% হোৱা নাই, কাৰণ আমি মই যিমানখিনি স্কুল গৈছোঁ আমাৰ গাঁৱলীয়া স্কুলটো টাউনবোৰত আমাৰ ধুনীয়াকৈ সজাইছে যে খুব ধুনীয়াকৈ সজাইছে। তথাপিও আমাৰ যিখিনি আমাৰ মানে লাগতীয়াল বস্তুবোৰ আমাৰ প্ৰভাইড কৰিব লাগে চি বি চিবোৰত দিছে গোটেইখিনি। চ' বিশেষ তেনেকুৱা মই কিবা অসুবিধা দেখা নাই। তাৰ ছেকেণ্ড ড'জটো কেতিয়া বহুতো অভিযোগ দিছে ছেকেণ্ড ড'জটো ছেকেণ্ড ড'জটো কি হ'ল আমাৰ এতিয়া আজিলৈকে আমাৰ হাতত আছে ফাৰ্ষ্ট ড'জ যিখিনি মানে 45 and above যিখিনি আমাৰ নাগৰিকসকলৰ বাবে 233,000 এইটো আমাৰ ভেকচিন আছে আমাৰ হাতত গোটেই ডিষ্ট্ৰিক্টবোৰত আছে এইটো। আৰু আমাৰ যিসকল আমাৰ 18-45+ নাগৰিকসকলৰ কাৰণে ভেকচিন কমি গৈছে, আজি ৰাতিপুৱালৈকে মই হিচাপ কৰিছিলোঁ 33,000 আছে গোটেই ডিষ্ট্ৰিক্টবোৰত। চ' আমাৰ তাৰমানে যি আমি কোটা পাওঁ গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াৰ পৰা এইখিনি কোটা তাৰমানে মে' মাহৰ কাৰণে শেষ হৈ গৈছে। চ' যিহেতু আপোনালোকে জানেই আমাৰ ভাৰত বায়'টেক আৰু ছিৰাম ইনষ্টিটিউটে ভেকচিনবোৰ প্ৰডিউচ কৰে, তেওঁলোকৰ কেপাচিটিটো ইমান নাই। চ' যিখিনি কেপাচিটিত আমাৰ 50% গভৰ্ণমেণ্ট অৱ ইণ্ডিয়া আমাৰ ষ্টেটবোৰৰ কাৰণে লয় আৰু 50% আপোনাৰ প্ৰাইভেট হস্পিটেলবোৰক বা ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে তেওঁলোকক দি দিয়ে। চ' যিখিনি 50%ৰ তাৰপৰাও 45+ কাৰণে আমি ফ্ৰীকৈ পাওঁ, গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াই ফ্ৰী দিয়ে। আৰু আপোনাৰ যি 18-45ৰ কাৰণে আমি পইচা দি কিনিব লাগে। চ' এইমতে আমি পইচা অলৰেডি মে' মাহৰ জমা দি এইখিনি পালোঁ আৰু জুন মাহৰ কাৰণে পইচা জমা দিয়া হৈ গ'ল। চ' আমাৰ যিখিনি পাবলগীয়া কোটা এইখিনি পাই গ'লোঁ। চ' আমি আশা কৰি আছোঁ যে প্ৰথম সপ্তাহৰ মানে জুন মাহৰ প্ৰথম সপ্তাহত আমাৰ 18+ যিখিনি আমাৰ ভেকচিন পাম বুলি আশা কৰি আছোঁ। ছাৰ, হোজাই জিলাত দেখা গৈছে পৰ্যাপ্ত পৰিমাণৰ পিপি কিট, স্বাস্থ্যকৰ্মীয়ে অভিযোগ কৰা মতে পিপি কিট, চেনিটাইজাৰ আৰু হেণ্ড গ্লোভছ তেওঁলোকৰ অভাৱ হৈছে, যাৰ ফলস্বৰূপে আজি দুদিনমানৰ আগত এজন কাকীৰ চিকিৎসকে আমাক অভিযোগ কৰিছে যে চিকিৎসাকৰ্মীক স্বাস্থ্য বিভাগে এৰাল দিয়া গৰুৰ লগত তুলনা কৰিছে। ছাৰ, এই বিষয়ে কি ক'ব আপুনি? আচ্ছা, বেচিকেলি তাৰমানে আমাৰ প্ৰথমত তাৰমানে কোভিড ভেকচিনেশ্যন চেণ্টাৰবোৰত আমাক মানে আপোনাৰ আৰ্টিফিচিয়েল বা ৰেড টেষ্ট কৰিব দিয়া নাছিলে। চ' অলপ কেইদিনমান আগত যিহেতু পজিটিভিটিটো বাঢ়ি গ'ল, চ' আমাক গভৰ্ণমেণ্টে অসমে নিৰ্দেশ দিলে যে আমাৰ য'ত য'ত ক'ভিড আপোনাৰ ভেকচিনেশ্যন চেণ্টাৰ তাত আপোনাৰ আৰ্টিফিচিয়েল ৰেটো কৰিব লাগিব। ব্যুৰো ৰিপৰ্ট, সমাজৰ 7 দিন 24 ঘণ্টা লাইভ।